আৰু চেষ্টা কৰিছো এতিয়াৰ পৰা আপুনি আৰু ড্রাইভিং লাইসেন্সখনৰ বাবে দ্বিতীয় অফিচত গৈ দিঘলিয়া হাৰি পাতিব নালাগে আপুনি ঘৰত বহিয়েই বহু সুবিধা লাভ কৰিব এতিয়াৰ পৰা আপুনি ঘৰত বহিয়েই আপোনাৰ ড্রাইভিং লাইসেন্সখন লাভ কৰিব কিন্তু কেনে কয় আপুনি কৰিব লাগিব কেইটামান বিশেষ কাম মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই এটা ভাল খবৰ দিছে যে ড্রাইভিং লাইসেন্স বনাবৰ বাবে বহুখিনি সময় প্ৰয়োজন হয় আপুনি দিঘলিয়া হাৰি পাতিব লাগে কিন্তু এতিয়াৰ পৰা আপুনি ড্রাইভিং লাইসেন্সখন ঘৰত বহিয়েই লাভ কৰিব কিন্তু কেনেদৰে এই মুহূৰ্তত সবিশেষ তথ্য জনাবলৈ চেষ্টা কৰিম এটা ভাল খবৰ দ্বিতীয় অফিচত নোযোৱাকৈ এতিয়াৰ পৰা আপুনি লাভ কৰিব ড্রাইভিং লাইসেন্স কিন্তু কেনেকৈ লাভ কৰিব এই মুহূৰ্তত জনাম সবিশেষ ড্রাইভিং লাইসেন্সক লৈ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কৰিছে বৃহৎ ঘোষণা কেৱল লার্নাৰে নহয় ডিজিটেল পদ্ধতিৰে আপুনি আপোনাৰ লাইসেন্সখনো লাভ কৰিব এই মুহূৰ্তত জনাইছো এটা ডাঙৰ খবৰ এতিয়াৰ পৰা আপুনি ড্রাইভিং লাইসেন্সখন লাভ কৰিব দ্বিতীয় অফিচত নোযোৱাকৈ লাভ কৰিব ড্রাইভিং লাইসেন্সখন আৰু মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কৰিছে বৃহৎ ঘোষণা দ্বিতীয় অফিচত নোযোৱাকৈ কিন্তু আপুনি কেনেদৰে লাভ কৰিব এই মুহূৰ্তত সবিস্তাৰে জনোৱাৰ চেষ্টা কৰিম মুখ্যমন্ত্ৰীগৰাকীয়ে যিহেতু ডাঙৰ ঘোষণা কৰিছে আৰু সকলো সময়তেই লাৰ্নাৰখনহে আপুনি পায় কিন্তু ডিজিটেল পদ্ধতিৰে লাইসেন্সখন হয়তো আপুনি লাভ কৰা নাই এইবাৰ কিন্তু ডিজিটেল পদ্ধতিৰে লাইসেন্স প্ৰদানৰ পোষকতা কৰিছে ৰাজ্যৰ ঠায়ে ঠায়ে ড্রাইভিং স্কুল খোলাৰ অনুমতি দিছে ৰাজ্য চৰকাৰে যৰ পৰা দুইৰ পৰা তিনি মাহৰ কোর্স কৰিয়ে লাভ কৰিব ড্রাইভিং লাইসেন্স আৰু এনে প্ৰক্ৰিয়াৰ দ্বাৰা দ্বিতীয় অফিচত নোযোৱাকৈ আপুনি আপোনাৰ ড্রাইভিং লাইসেন্সখন লাভ কৰিব পাৰিব আৰু কাৰ্যালয়ত নোযোৱাকৈ লাভ কৰিব পাৰিব ফিটনেছ চাৰ্টিফিকেট ফিটনেছ চাৰ্টিফিকেটখনো আপুনি কাৰ্যালয়লৈ নোযোৱাকৈ লাভ কৰিব লাগিব আপোনাৰ বহু সময় বাছি যাব মন্ত্ৰী বিষয়াৰ অনুৰোধত পৰীক্ষা নোহোৱাকৈ লাইসেন্স দিয়া বন্ধ হ'ব লাগিব বুলি ইতিমধ্যে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা কোৱা হৈছে পৰিবহণ বিভাগক কঠোৰ নিৰ্দেশনা দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দ্বিতীয় অফিচত এতিয়াৰ পৰা আপুনি নোযোৱাকৈ ড্রাইভিং লাইসেন্সখন কেন্দ্ৰৰে লাভ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে কৰিছে এটা বৃহৎ ঘোষণা মন্তব্য আছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কি কি কৈছে কেনেদৰে আপুনি লাভ কৰিব লাৰ্নাৰে নহয় এতিয়াৰ পৰা ডিজিটেল পদ্ধতিৰে ঘৰত বহিয়ে আপুনি লাভ কৰিব আপোনাৰ ড্রাইভিং লাইসেন্সখন মন্তব্য আছে মন্তব্য পুনে পুনে আগবঢ়াইছো দিব পাৰে তেতিয়ালে গাড়ীৰ লাইসেন্সখনো আমি নিজৰ জাগাতে নিজৰ স্থানতে যে পাৰ্ট অফ ড্ৰাইভিং কোৰ্চ আমি পাব পাৰোঁ যে তিনি মাহৰ ড্ৰাইভিং কোৰ্চ এটা দুমাহৰ ড্ৰাইভিং কোৰ্চ এটা ডিপাৰ্টমেণ্টে বনাই দিয়ক ডিপাৰ্টমেণ্টে এটা পৰিবহণ বা দ্বিতীয় কাৰ্যালয়ৰ লগত থকা দুৰ্নীতিৰ অভিযোগ প্ৰায় 80% কমি গৈছে মই পৰিবহণ বিভাগক অনুৰোধ কৰিম যে নতুন বছৰত আমি সংকল্প ল'ব লাগে যে অকল লাৰ্নাৰ লাইচেন্স নহয় কেনেকৈ আমি লাইচেন্সখনো চৰকাৰী অফিচত নহাকৈ পাব পাৰোঁ যদি আমাৰ মটৰ ভেহিকল ট্ৰেইনিং ইনষ্টিটিউটসমূহকে আমি লাইচেন্স দিয়াৰ পাৱাৰ আমি দিব পাৰোঁ তেতিয়া মানুহে দ্বিতীয় অফিচত আহি লাইচেন্স ল'ব নালাগে আৰু ইয়াৰ কোনো প্ৰয়োজন নাই আমি যেনেকৈ গাড়ীৰ আগতে ৰেজিষ্ট্ৰেশ্যন দ্বিতীয় অফিচৰ পৰা ল'ব লাগিছিল এতিয়া আমি ডিলাৰসকলকে ৰেজিষ্ট্ৰেশ্যন দিয়াৰ অধিকাৰ দিলোঁ তাৰ পৰাতো আমাৰ ক'তো অসুবিধা হোৱা নাই বৰঞ্চ দুৰ্নীতিৰ পৰা আমি বহুতখিনি বাচিব পাৰিছোঁ দুটা ক্ষেত্ৰত পৰিবহণ বিভাগে কাম কৰিব লাগে এটা হ'ল ফিটনেছৰ বাবে আমি চৰকাৰী অফিচাৰক লগ পাব নালাগে ফিটনেছ শ্বুড বি এ স্পেচিয়েলাইজ জব ASTC এটা ফিটনেছৰ সেৱা আৰম্ভ কৰিব ISBTত কিন্তু অসমত প্ৰতিটো জিলাতে একোটাকৈ যদি আমি ফিটনেছ চাৰ্টিফাইড আমি চেণ্টাৰ বনাব পাৰোঁ মানুহে যেতিয়াই গাড়ী লৈ যাব ধুনীয়াকৈ ফিটনেছ দিব ফিটনেছ লৈ ওলাই আহিব চৰকাৰী বিষয়াৰ লগত আমাৰ সম্পৰ্ক নাথাকিব তেনেকৈ অসমত প্ৰত্যেকটো স্থানতে আমি যদি মটৰ ভেহিকল ট্ৰেইনিং ইনষ্টিটিউটৰ যদি আমি লাইচেন্স দিব পাৰোঁ তেওঁলোকে মানুহক গাড়ী শিকাব যদি গুৱাহাটী ইউনিভাৰ্চিটি ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটিয়ে যদি মানুহক পষ্ট গ্ৰেজুৱেট পঢ়াৰ ডিপ্ল'মা দিব পাৰে তেতিয়াহ'লে গাড়ীৰ ড্ৰাইভিং লাইচেন্সখনৰ কাৰণে আমাক কোনো এনফৰ্চমেণ্ট ইনস্পেক্টৰ বা দ্বিতীয়ৰ আমাক প্ৰয়োজন নাই যদি বিজ্ঞান প্ৰযুক্তিৰ ডক্টৰেট যদি প্ৰাইভেট ইউনিভাৰ্চিটিয়ে দিব পাৰে তেতিয়াহ'লে গাড়ীৰ লাইচেন্সখনো আমি নিজৰ জাগাতে নিজৰ স্থানতে যে পাৰ্ট অফ ড্ৰাইভিং কোৰ্চ আমি পাব পাৰোঁ যে তিনি মাহৰ ড্ৰাইভিং কোৰ্চ এটা দুমাহৰ ড্ৰাইভিং কোৰ্চ এটা ডিপাৰ্টমেণ্টে বনাই দিয়ক ডিপাৰ্টমেণ্টে এটা ৰেগুলেটৰী অথৰিটি কৰক সেই ৰেগুলেটৰী অথৰিটিটোৱে অসমত 100খন ড্ৰাইভিং ইনষ্টিটিউট দিয়ক আৰু ড্ৰাইভিং ইনষ্টিটিউটত সেই পাৰ্টিকুলাৰ কোৰ্চটো কমপ্লিট কৰাৰ পিছত আমি ড্ৰাইভিং লাইচেন্সখন পাব পৰাৰ ব্যৱস্থা
আমি যদি কৰি পেলাও ই নিবনুৱাও সংস্থাপিত কৰিব, কেবাখনো ইনষ্টিটিউট গঢ় লৈ উঠিব আৰু ব্যুৰোক্ৰেটিক ৰেড টেপিজিমটো নোহোৱা হ'ব। এতিয়া মানুহে প্ৰশ্ন কৰিব যে পৰিবহণ নিগমৰ কি কাম। পৰিবহণ নিগমৰে যথেষ্ট কাম থাকে, যে আমি ৰাস্তাত চাম যে ফিটনেছ নোহোৱা গাড়ী আছে নেকি, আমি ৰাস্তাত চাম যে ড্ৰাইভিং নোহোৱা মানুহে কোনোবাই গাড়ী চলাইছে নেকি। আৰু যোৱা মাৰ্চ মাহত যেনেকৈ আমি 37% ৰোড এক্সিডেণ্ট কমাব পাৰিছোঁ, যদি প্ৰতিটো মাহতে পৰিবহণ নিগম সচেষ্ট হৈ থাকে অসমত ৰোড এক্সিডেণ্টো কমি যাব। কামৰতো আমাৰ কোনো অভাৱ নাই, যি কাম আমাৰ নহয় সেই কাম আমি কৰি আছোঁ আৰু যি কাম আমাৰ হয় সেই কাম আমি কৰা নাই। আমি ড্ৰাইভিং লাইচেঞ্চ দিওঁ, মন্ত্ৰীয়ে ফোন কৰি দিয়ে যে বৰা অমুক গৈ আছে লাইচেঞ্চখন দি দিব, আমিতো পৰীক্ষাও নলওঁ, ধুনীয়াকৈ লাইচেঞ্চখন দি দিওঁ। কিন্তু যদি এটা প্ৰপাৰ ড্ৰাইভিং ইনষ্টিটিউট থাকে তেতিয়া তাত তিনিমাহ নপঢ়িলে বা দুমাহ নপঢ়িলেতো লাইচেঞ্চ নাপাব, গোটেই ছিষ্টেমটো আমাৰ ধুনীয়া হৈ যাব। মই ভাবোঁ যে পৰিবহণ নিগমে ফিটনেছ আৰু লাইচেঞ্চৰ ক্ষেত্ৰত দ্বিতীয় অফিচত মানুহ অহাটো বন্ধ কৰিব পাৰিলে ৰাইজে চৰকাৰখনক এটা খুব সহজ লব্ধ হিচাপে চৰকাৰৰ সেৱা লাভ কৰিব পাৰিব। আৰু 2024ত মই স্মাৰ্ট চিটি লিমিটেডক বিশেষ এটা কাম দিলোঁ যে গুৱাহাটীৰ CCTV কমপ্লিট হ'ব লাগে। ট্ৰান্সপৰ্ট ডিপাৰ্টমেণ্টক মই এটা কাম দিলোঁ যে লাইচেঞ্চ আৰু ফিটনেছৰ কাৰণে কোনেও যাতে দ্বিতীয় আৰু এনফৰ্চমেণ্ট ইনস্পেক্টৰ বা MVI তেওঁলোকক যাতে লগ পাব নালাগে। এই তিনিটা কাম যদি আমি কৰিব পাৰোঁ মই ভাবোঁ যে আজিৰ দিনটো আমাৰ 2024ৰ সংকল্প বহু পৰিমাণে আমাৰ পূৰণ হ'ব। পৰিবহণ বা দ্বিতীয় কাৰ্যালয়ৰ লগত থকা দুৰ্নীতিৰ অভিযোগ প্ৰায় 80% কমি গৈছে। মই পৰিবহণ বিভাগক অনুৰোধ কৰিম যে নতুন বছৰত আমি সংকল্প ল'ব লাগে যে অকল লাৰ্ণাৰ লাইচেঞ্চ নহয়, কেনেকৈ আমি লাইচেঞ্চখনো চৰকাৰী অফিচত নহাকৈ পাব পাৰোঁ। আৰু এয়া আছিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। যিহেতু বহুলোকে লাইচেঞ্চখন আনিব যাবৰ বাবে বহুলোকৰ হাতত সময় নাথাকে, বহুলোকে সমস্যাৰ সন্মুখীন হ'ব লগা হয়, কিন্তু এতিয়াৰ পৰা আপুনি চৰকাৰী অফিচত গৈ লাইচেঞ্চখনৰ বাবে দীঘলীয়া শাৰী পাতিব নালাগে। এতিয়াৰ পৰা ৰাজ্যৰ ঠায়ে ঠায়ে ড্ৰাইভিং স্কুল খোলাৰ অনুমতি দিব ৰাজ্য চৰকাৰৰ তৰফৰ পৰা, য'ৰ পৰা 2-3 মাহৰ কোৰ্ছ কৰিয়ে লাভ কৰিব পাৰিব ড্ৰাইভিং লাইচেঞ্চখন। আৰু এনেধৰণৰ যদি ইনষ্টিটিউট খোলা হয়, এশখন যদি ইনষ্টিটিউট খোলা হয়, তেতিয়া নিবনুৱা সমস্যাও সমাধান হ'ব বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে। পৰিবহণ বিভাগ যিহেতু সষ্টম হৈছে, আৰু যদি সষ্টম হয় তেতিয়া ৰাজ্যত শান্তি হ'ব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে। মন্ত্ৰী বিষয়াৰ অনুৰোধত পৰীক্ষা নোলোৱাকৈ লাইচেঞ্চ দিয়া ইতিমধ্যে বন্ধ কৰিব বুলি ৰাজ্য চৰকাৰৰ তৰফৰ পৰা কোৱা হৈছে। পৰিবহণ বিভাগক কঠোৰ নিৰ্দেশনা দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। লগতে কেৱলমাত্ৰ লাৰ্ণাৰ নহয়, ডিজিটেল পদ্ধতিৰে আপুনি এতিয়াৰ পৰা লাভ কৰিব ড্ৰাইভিং লাইচেঞ্চখন। ঘৰত বহিয়েই আপুনি লাভ কৰিব আপোনাৰ ড্ৰাইভিং লাইচেঞ্চখন।